পাইছো আর মনটো বহুত ভাল লাগি আছে। অসমবাসী মঙ্গলের কারণে আমি ইয়ারপা গৈছো, তারমানে যোৰহাটৰ পৰা গৈছো অযোধ্যালে গৈছো, কারণ তাত রাম মন্দির প্রতিষ্ঠান আছে আর বহুত বেশি ভাল লাগিছে। আর যোৰহাটৰ পৰা গৈছো বুলি কলে ভুলেই হব, কারণ আমি অসমৰ হৈ গৈছো আর অসমৰ এটা থিম লৈ গৈছো আমি তালে, যাতে বাহিরতো গম পায় আমাৰ অসমখন কেনেকুৱা বা আমাৰ কালচাৰ কি, আমাৰ ৰিলিজন কি, সেইকাৰণে আমি তালে গৈছো। আৰু সবতকৈ ডাঙৰ কথাটো হ'ল অসমবাসী মঙ্গলৰ কাৰণে আমি ইয়াৰ পৰা গৈছো, কাৰণ সকলোৰে যাতে মঙ্গল হওক তাৰে কামনাৰে আমি গৈছো। আৰু আপোনালোক কেতিয়া পোৱাৰ পৰিকল্পনা আপোনালোক? আমি 21 তাৰিখে আমি তাত পামগৈ বুলি ভাবিছো আৰু 30 তাৰিখ মানলৈকে তাতে থাকিম। আজি ফাৰ্ষ্ট আমি ইয়াৰ পৰা যাম, ইয়াৰ পৰা গৈ পেলাই বঙাইগাঁৱত থাকিমগৈ, বঙাইগাঁৱত ষ্টে কৰিম, তাত ৰুম লোৱা হৈ গৈছে। তাৰপাছত পাছৰ দিনাখন আমি আপোনাৰ শিলিগুৰিত থাকিম, তাৰপাছৰ পৰা কোনো পৰিকল্পনা লোৱা নাই, মুঠতে যেনেকৈ সুবিধা হ'ব তেনেকৈ আমি তাত থাকিমগৈ। আৰু যি সুৰক্ষা থাকে বাইকত যোৱাৰ ক্ষেত্ৰত, যি সুৰক্ষা থাকে কেনেধৰণে আপোনালোকে অৱলম্বন কৰিছে? আমি নিজে বাইকিং গিয়াৰ যিমান আছে সব লৈ লৈছোঁ, আৰু প্ৰটেকশ্যনটো সবতকৈ ডাঙৰ বস্তু, আৰু বহুত ভাল কোৱালিটি হেলমেট লৈছোঁ। তাৰপিছত এইবোৰ আপুনি দেখিছে আমি পুৰা ধুনীয়া গিয়াৰ্ছ পিন্ধি লৈছোঁ, যাতে কোনো ধৰণৰ প্ৰব্লেম নহয়। আৰু পুলিচ প্ৰশাসনকো কোৱা হৈছে, আমাৰ কাগজ দিয়া হৈছে, যাতে কিবা প্ৰব্লেম হ'লে, কোনো ধৰণৰ যদি প্ৰব্লেম হয় তেনেহ'লে আপোনালোকে আমাক সহায় কৰিব, তেনেকৈ আমি এখন এপ্লিকেশ্যন লিখিবলৈ দিছোঁ। তাৰপিছত আপুনি যিমানখিনি প্ৰটেকশ্যন লাগে সব লৈ লৈছোঁ।